বন্ধুসকল, মই হৈছো অৰবিন্দ। আপোনালোকে চাইছে চাণক্য ভূঞা ব্লগ, ব্লগ ফ্ৰম গোলাঘাট। তো ফাইনেলি মোৰ মণিপুৰী থালি টেষ্ট কৰা আজি মৌকাটো পাই গ'লো। এয়া চাওক, প্ৰথমতে হৈছে ইয়াত ড্ৰাই ফ্ৰুট, এয়া হৈছে দাইল, আলু আলু ভাজি, এয়া হৈছে বেঙেনা, আৰু এইফালে দিছে তো আচাৰ, তেওঁলোকৰ আচাৰ। হেল্ল' গাইজ, মই হৈছোঁ চাণক্য, আপোনালোকে চাই আছে চাণক্য ভূঞা ব্লগ। আজি মই এখন মণিপুৰী থালি টেষ্ট কৰিবলৈ আহিছোঁ। বৰ্তমান মই যোৰহাটত আছোঁ আৰু এইখন নাম হৈছে মণিপুৰী কিটচেন বুলি আছে। বহুত দিনৰ পৰা চেষ্টা কৰিছোঁ যে এখন মণিপুৰী থালি খাম বুলি, যিহেতু লকডাউন হৈ গ'ল তাৰপিছত মানে সময় নাপালোঁ আৰু আজি যোৰহাটত মই ফাইনেলি সেইটো মানে সুবিধা পাইছোঁ। আৰু যিবিলাক ফটোজ আছে সেইবিলাক মই গুগল মেপছত চেক কৰিছোঁ, দেখিবলৈ খুবেই ধুনীয়া আছিলে আৰু চাম যে অথেণ্টিক যিটো মণিপুৰী বস্তু আছে, ত' সেইবিলাক খাবলৈ চাম। ত' ব'লক তেতিয়া আজি আমাৰ নতুন এটা ফুড ব্লগৰ এটা নতুন এটা এপিছোড আৰম্ভ কৰিছোঁ। এয়া আছে মণিপুৰী কিটচেন, এইটো যাব লাগিব। মণিপুৰী কিটচেন, সেয়া ভিতৰটো আপোনালোকক মই বেক কেমেৰাত দেখাই আছোঁ। এয়া হৈছে ৰেষ্টুৰেণ্টৰ ভিতৰটো, সেইটো ধুনীয়াকৈ সজাই থোৱা আছে আৰু এয়া চব ভিতৰৰ বেঞ্চটো ভালেই লাগিছে বাৰু। এয়া মোৰ লগত আহিছেই, আমি ইয়াতে বহিমগৈ, ইয়াতে থালি লওঁ। আৰু অৱশ্যে বৰ বেছি ডাঙৰ নহয়, বৰ বেছি সৰু নহয়। আৰু এইফালৰ পৰা আমি এইফালৰ পৰা যদি আপোনালোকে খাই পেলাই ধুনীয়া যিটো ভিউ আছে সেইটো এনজয় কৰিব পাৰিব, মই এখন টেবুলতে বহিম বুলি ভাবিছোঁ। আগত এইফালে মিলিটাৰী ষ্টেচন আছে যোৰহাট। আৰু এইখন হৈছে মণিপুৰী কিটচেনৰ যি মেনু আছে, আপোনালোকে চাই লওক, যদি কেতিয়াবা আহে তেতিয়া ইয়াতে নামটো চাই ল'ব পাৰিব। আৰু তেওঁলোকৰ যি কিটচেন আছে সেইফালে আছে, সোমাই যাব পাৰি ইয়াতে। আৰু দুখন পৰ্ক থালি আমি অৰ্ডাৰ দিছোঁ আৰু প্ৰাইচটো হৈছে 120কে। ইয়াত স্মক পৰ্ক থালি হৈছে আপোনাৰ 130 আৰু চিম্পল পৰ্ক থালি হৈছে 120। আমি বইলটো দিছোঁ, সেইফালে তেওঁলোকে বনাবলৈ কৈছে। মই কিটচেনত গৈ আহিলোঁ, প্ৰব্লেমটো কি হৈছে মানে তেওঁলোকে আছামিজ ক'ব নাজানে, চ' হিন্দী বহুত বেয়া পিছল হৈছে, ফ্ল'ৰটো মানে ফ্ল'ৰটো বহুত পিছল হৈছে। ত' তেওঁলোকে মানে আছামিজ ক'ব নাজানে, চ' হিন্দীত মানে তেওঁলোক ক'ব লগা হৈছে। আৰু আজি মালিকজন নাই, সেইকাৰণে মই আপোনালোকক মালিকৰ লগত চিনাকি কৰি দিব নোৱাৰিম। আৰু কিন্তু ভিউটো মানে আল্টিমেট আছে, এয়া চব ইয়াতে ধুনীয়াকৈ আৰামত বহি লওক আৰু আৰু ভিউ চাইছে যি খোৱা আছে খোৱাটো এনজয় কৰিব পাৰিব। এয়া চাওক, ধুনীয়া লাগিছে। আপোনালোকে যদি কেমেৰাত হয়তো ফিল নহ'ব পাৰে, যেতিয়া আপোনালোকে নিজে আহিব তেতিয়া গম পাব। আৰু যিহেতু মণিপুৰী ফুড হয় এইবিলাকত আপোনালোকে বইলটো বেছিকৈ পাব, কাৰণ তেওঁলোকে বইল বস্তু বেছিকৈ খায় আৰু মই সেইবিলাক বস্তু খাই ভাল পাওঁ। যিহেতু বেলেগৰ যিটো কালচাৰ আছে, বেলেগৰ যিবিলাক ফুড আছে সেইবিলাক এক্সপ্ল'ৰ কৰি ভাল লাগে। আৰু মোৰ ইউটিউব চেনেলটো খোলাৰ মেইন যিটো মটিভ আছে সেইটোৱে হয়। কিন্তু এতিয়া লকডাউন হৈ গ'ল, সেইকাৰণে ক'তো যাব পৰা নাই। আৰু যেতিয়া লকডাউন যেতিয়া লাহে লাহে যিহেতু খুলিছে, গোটেই অসম মানে ফুৰাৰ পৰিকল্পনা কৰি থৈছোঁ। মই কেতিয়া ফুৰিম মানে আপোনালোকক জনাম, কিন্তু আপোনালোকে সেই সময়ত আপোনালোকে সহায় কৰিব লাগিব, মানে যিহেতু প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে যাম। উদাহৰণস্বৰূপে মই যেনিবা এতিয়া যোৰহাটতে আছোঁ, যোৰহাটত যেনিবা মোৰ কোনোবা মোৰ ভিডিঅ' চায়, তেওঁলোকে যদি আহি পেলাই মোক লগ কৰে, সেই ক'ত ক'ত ভিডিঅ' বনাবলৈ ক'ত ক'ত ভাল বস্তু পায়, তেতিয়া যিহেতু মই যেতিয়া নৰ্থ ইষ্ট এক্সপ্ল'ৰ কৰিম তেতিয়া প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে যাম। আৰু তেতিয়া আপোনালোকে মোক হেল্প কৰিব বুলি আশা কৰিলোঁ। আপোনালোকে আহি পেলাই যেন ভাল ভাল যিবোৰ জেগা আছে দেখাবহি, যিবিলাক ট্ৰেডিশ্যনেল বস্তু আছে সেইবিলাক মোক এক্সপ্ল'ৰ কৰাত সহায় কৰিব, সেইবিলাকৰ ভিডিঅ' বনাম ভালকৈ। আৰু এয়া চাওক কিমান ধুনীয়া এটা ভিউ, ভিউতে আমি খোৱাটো এনজয় কৰিম। তেওঁলোকে থালি সজাই আছে, দুজন মানুহে আছে আৰু তেওঁলোকে মানে আছামিজ নাজানে, যিহেতু মণিপুৰী হয় তো তেওঁলোকে হিন্দীতে কয়। আৰু বহুত মানে কেমেৰা চাই, সেইকাৰণে মই তেওঁলোকক ইণ্টাৰভিউ লোৱা নাই, যিহেতু মালিকজনো নাই, তেওঁলোকে ক'বলৈও বেয়া পাইছে, সেইকাৰণে মালিকৰ ইণ্টাৰভিউটো ল'ব নোৱাৰিম, আপোনালোকে বেয়া নাপাব। আৰু ওপৰতচোন তেওঁলোকে কেনেকৈ থালিখন সজায় প্ৰথমতে চাই আহোঁগৈ। এয়া হৈছে তেওঁলোকৰ কিটচেন, তেওঁলোকে আমাৰ যি থালি আছে সেয়া সজাই আছে। আৰু মই স্মক পৰ্ক দিছোঁ, স্মক পৰ্কটো খুবেই ভাল লাগে। আমি গুৱাহাটীত থাকোঁতে নাগা কিটচেনত যাওঁ, তাত আপোনাৰ ড্ৰাই বেম্বো চুট পায়, এয়া চক বইল। আৰু নাগা কিটচেনত খাওঁতে এইটো বইল দিছিলে, বন্ধাকবি বইল থাকে আৰু এইবিলাক বইল থাকে এইবোৰ। আৰু ডাল আছে, এয়া হৈছে আমাৰ থালি ৰেডি হৈ গ'ল। সেয়া আমাৰ থালি আহি গ'ল, ফাইনেলি মণিপুৰী থালি টেষ্ট কৰাৰ সুবিধা পাই গ'লোঁ আজি। চাওক, আৰু ইয়াত বইল বস্তু আপোনালোকে বেছিকৈ পাব, কিন্তু
যিমানটো এক্সপেক্ট কৰিছিলোঁ ইমানটো নাই, বাট হ'লেও আছে। তো প্ৰথমতে হৈছে ইয়াত ড্ৰাই স্মোক পোক, ইয়াত আছে স্মোক পোক, মানে প্ৰথমতে স্মোক কৰিবলৈ তাৰপিছত যিটো গাহৰি মাংসটো প্ৰথমতে পুৰি লৈছে, তাৰপিছত এইটো কাৰী বনাইছে আৰু যিটো কালাৰটো আছে ৱাও, কালাৰটো চাওক, আৰু পিচটো ধুনীয়া, যথেষ্ট দিছে, কেইবাটাও পিচ দিছে। অ'কে, ছাইড কৰি লওঁ। এয়া হৈছে দাইল, আলু, আলু ভাজি, এয়া হৈছে বেঙেনা, ইয়াত বেঙেনা, বেঙেনা পিটিকা, এইফালে আছে বইল আপোনাৰ বন্ধাকবি, আৰু যিহেতু আৰু এইফালে দিছে তো আচাৰ, তেওঁলোকৰ আচাৰ। এতিয়া হৈছে টেষ্টিং টাইম। বহুত দিনৰ মোৰ আশা আছিলে যিটো এখন ট্ৰেডিশ্যনেল থালি খোৱা, আৰু প্ৰথমতে যিটো আছে মই বেঙেনা পিটিকা আছে সেইটোকে খাম। অ'কে, ফাৰ্ষ্ট টাইম মণিপুৰী থালি ট্ৰাই কৰিব গৈ আছোঁ। মজা লাগিছে। এতিয়া শুকান মাছ দি আছে, শুকান মাছৰ ফ্লেভাৰটো আহিছে, শুকান মাছৰ ধুনীয়া ফ্লেভাৰ আহিছে। কিন্তু শুকান মাছৰ স্মেলটো চবেই খাই ভাল নাপায়, যিসকলে ভাল পায় তেওঁলোকে বহুত ভাল পায়, যিসকলে বেয়া পায় তেওঁলোকে বহুত বেয়া পায়, তো চবৰ কাৰণে নহয় এই বস্তুটো। নেক্সট মই যিটো আছে এইটো চাটনি, এইটো খাই চাম। এইটো মাছ আছে, অকণমান নিমখটো বেছি পাইছোঁ ইয়াতে, আৰু বহুত স্পাইচি, বহুত জ্বলা মানে। চাটনিটো কিন্তু বহুত জ্বলা। আলু ভাজি, আলু ভাজিটো ভাল লাগিছে, আলুটো বইল কৰি লৈছে ভালকৈ, মানে প্ৰথমতে বইল কৰিছে তাৰপিছত ভাজিছে, খাওঁতে ফিল হয়। প্ৰথমতে আজি মই চব বস্তু এনেকৈ খাই লওঁ খালী খালী, ঘৰুৱা সোৱাদ আছে। এতিয়া অলপ নেমু চেপিলে বেছি ভাল লাগিব। অ'কে, লেটছ ট্ৰাই দিছ। আৰু দাইলটো নহৰু তেল মৰা আছে, নহৰু। নাও মেইন বস্তুটো হৈছে স্মোক পৰ্ক, ট্ৰেডিশ্যনেল ষ্টাইলত। প্ৰথমতে মই গ্ৰেভিটো খাই চাওঁ, আৰু দেখি কিন্তু বহুত স্পাইচি হ'ব যেন লাগিছে, মানে গ্ৰেভিটো খোৱা মতে আপোনাৰ ফিল হ'ব যেন এইটো স্মোক পৰ্ক বুলি, মানে জুইত পুৰা বুলি আপোনাৰ পুৰা ফিল হ'ব, ধুনীয়া স্মোকি ফ্লেভাৰ আছে। ৱাও, এইটো মেইন বস্তু। চামুচত খোৱাৰ বেছি মানে মজাটো নাই, সেইকাৰণে মানে হাতেৰে খোৱাৰ যিটো মজা আছে সেইটো বেছি। মজা মানে ধুনীয়া স্মোকি ফ্লেভাৰ আছে। মই দাইলটো এতিয়া নাখাওঁ, দাইলটো মই পুৰি খাম, নহ'লে মই এইটো এইটোকে লৈ লওঁ। অ'কে, চব লৈ লওঁ। ইয়েছ, বেঙেনা, আৰু বেঙেনা আৰু শুকান মাছৰ ফাৰ্ষ্ট বাইট মণিপুৰী, আৰু ৰাইচটো মণিপুৰী ৰাইচ হয়নে নাজানো, আমাৰ মামাৰ যিবিলাক পায় সেই তেনেকুৱা যেন লাগিছে। এইটো যে মজা লৈছে খাই, শুকান মাছৰ ধুনীয়া ফ্লেভাৰ আছে, এইটো বইল। অকণমান নেমু চেপি চাওঁ, অকণমান নেমু চেপি খাই চাওঁচোন কেনেকুৱা লাগে। অ'কে, নেমু চেপি ভাল লাগিছে। নাও আলু, আলু ফ্ৰাই, আলু পিটিকা, আলু পিটিকা নহয় বেছি আজি, আৰু ইয়াত মানে আলুটো বইল কৰি পেলাইছে এইটো। অ'কে, লেটছ ট্ৰাই দিছ। আৰু বইল বন্ধাকবি, কিন্তু মোৰ এই চাটনিটো খাবলৈ হিম্মত হোৱা নাই, মানে ইমানে জ্বলা হৈছে। আৰু এতিয়া মেইন বস্তুটো ট্ৰাই কৰিম, স্মোক পৰ্ক,
চাওক কালারটো গ্রেভি কালারটো চাওক ওকে লেটস ট্রাই দিস ওয়াহ ফার্স্ট বাইট মণিপুরী স্টাইল পর্ক মানে স্মোক পর্ক আর মাংসটা কমকে দিয়া নাই সব যথেষ্ট মাংস দিছে এক দুই তিন চারি পাঁচ ছ পিস মাংস দিছে আর থালি প্রাইসটা হয়েছে 130 স্মোক পর্কটা যদি আপনাকে 130 আপনাকে যদি এনে পর্ক কারি খাওয়া বিচার তাহলে 120 হব আর কিন্তু রিজনেবলি হয় মাংসটা চাই পেলে 10 rupees বা 3 rupees মাংস দিয়া নাই আর আবার আর আটাইতকৈ বহিয়া বস্তু যে ভিউটো চাব আপনাদের বাহিরত ভিউটো এনজয় করে পেলে আপনাদের যদি কাবালত ঘুরব আহে তাহলে এটা কি খাই যাবি পারবো সব ধুনিয়া ভিউ এটা আছে সাইড টেবিলকিটা যেটা পুড়ি লোক সব মাংস কালারটা এনেকা হয়ে গেছে দাইলটো মই আজি ভাতের নাখানো দাইলটো মই এক্সট্রাকে খাও অকমান নেমু চুপি লওঁ নেমু চুপি খাই যাওঁ এনেকুৱা হৈছে বহুত স্পাইচি হয় কিন্তু আৰু এইবিলাক বস্তু অকণমান স্পাইচি হ'লে খাই ভাল লাগে তো মাই ফেভৰেট লং প্লাছ মই চালটো নোখোৱা কথা আছে আপোনালোকে মাংস গাহৰি মাংস হ'লে এই চালটো নাখাব এই চালটোত কিয় কিছুমান নোম সোমাই থাকে কেতিয়াবা কিছুমানে ব্লেক মাৰি যে চুচি দিয়ে তো সেইকাৰণে নোমবোৰ সোমাই থাকে সেইকাৰণে এই যিটো চাল আছে চালটো খাব নালাগে কেতিয়াও মই যিমানে গাহৰি মাংস খাওঁ এই চালটো কেতিয়াও নাখাওঁ বহুত স্পাইচি কিন্তু এইখিনি মই এটা ফিনিছ কৰিলোঁ আৰু মোৰ ভাইটিয়ে কেমেৰা ধৰি আছে তাৰপৰা মন লাগিছে আৰু যদি আপুনি ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মই যদি কৈছোঁ ভিউটো বহুত ধুনীয়া যদি ফেমিলিৰ লগত আহে খাই চাব যদি ট্ৰেডিশ্যনেল ফুড ভাল পায় খায় আৰু গাহৰি মাংস ভাল পালে ট্ৰাই কৰিব ভাল লাগিছে খাই পেলাই আৰু সেইটো আৰু সদায় কোৱাৰ ভগৱান নামলৈ কাম কৰি যাওক এদিন নহয় এদিন সফল হ'বই আৰু সদায় হাঁহিবলৈ চেষ্টা কৰক আৰু ভিডিঅ'বোৰ কিন্তু শ্বেয়াৰ কৰিব নাপাহৰিব দেই